নমস্কাৰ সাকসেস আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো তো বহুত বহুত ভাল খবৰ পুনৰ অসম পুলিচৰ ফালৰ পৰা মুকলি কৰিব 15,000ৰ অধিক পদ আৰু আজি মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা স্যারে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে তো ভিডিওটোত মই সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম তো গতিকে আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব তো বন্ধুসকল আজি এখন বাতৰি কাকতৰ পৰ্টেলত আপোনালোকে সকলোৱে হয়তো গমে পায় অসমীয়া প্ৰতিদিন যিটো পৰ্টেল আছে আপোনালোকে গুগলত গৈ সার্চ কৰি চাও পাৰিব তো এই বাতৰি কাকতখনৰ পৰ্টেলটোত লিখিছে যে আৰক্ষীৰ লোকে সাংস্কৃতিক অনুষ্ঠান অংশগ্ৰহণৰ পৰা বিৰতি থাকিব লাগিব নিজৰ পোচাকযোৰৰ মৰ্যাদা ৰক্ষা কৰি চলিব লাগে ৰাজনৈতিক নেতাৰ দৰে আৰক্ষীয়ে গীত মাত গামোচা লৈ ফুৰা বন্ধ হ'ব লাগে এই মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তো ইয়াতে আপোনালোকক এই গোটেইখিনি মই পঢ়ি নেদেখুৱাওঁ কাৰণ গোটেইখিনি আপোনালোকক পঢ়ি দেখুৱাব লগা হ'লে ভিডিঅ'টো যথেষ্টখিনি দীঘলীয়া হৈ যাব তো ইয়াতে যিখিনি অসম আৰক্ষীৰ নিযুক্তি সম্পৰ্কে লিখিছে সেইখিনি মই আপোনালোকক দেখুৱাই দিছোঁ তো ইয়াতে চাব পাৰে আপোনালোকে এই সন্মিলনতে তেওঁ নতুনকৈ 15,000 আৰক্ষীক নিযুক্তি দিয়াৰ কথাও উল্লেখ কৰে তো চাব পাৰে আপোনালোকে ইয়াতে 15,000 আপোনালোকক নতুনকৈ আৰক্ষী নিযুক্তি দিয়াৰ কথা কৈছে তো আপোনালোকৰ অতি কম দিনৰ ভিতৰতে 15,000ৰ অধিক পদ আপোনালোকক মুকলি কৰিব তো ইয়াৰে আপোনালোকৰ এ বি ইউ বি এছ আই বিভিন্ন ধৰণৰ পদ থাকিব জেল ৱাৰ্ডাৰ এক্সাইজ কনষ্টেবল তো আমি ফুল এডভাৰ্টাইজমেণ্ট প্ৰকাশ পালেহে গম পাম কি কি পদ থাকিব তাত আৰু যেতিয়া আপোনালোকৰ কাৰণে ফুল এডভাৰ্টাইজ প্ৰকাশ কৰি দিব তেতিয়া আপোনালোকৰ কাৰণে পুনৰ ভিডিঅ' বনাই জনাই দিম গতিকে আপোনালোকে মোৰ এই চেনেলৰ লগত জড়িত হৈ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ